নমস্কার, মই পুনৰ আজি মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই পিংকী বৰা, মই ভালেই, আশা কৰোঁ আপোনালোকৰো ভাল। ফ্ৰেণ্ডছসকল, আজি মই আপোনালোকক ওচৰলৈ দেখাবলৈ লৈছোঁ ষ্টল কেনেকৈ কৰিব পাৰি। যিহেতু ঠাণ্ডা দিন আহিলে, সেইকাৰণে মই আপোনালোকক ষ্টল কেনেকৈ মই বনাইছোঁ সেইখন দেখাম। ক'বলৈ এৰী সূতাৰ ষ্টল হয়, আমাৰ ঘৰত বোৱা হয় এখন। ইয়াত মই হাত চিলাই কৰিছোঁ। হাত চিলাই কৰিছোঁ আৰু এইটো মই পাথৰ লগাই দিছোঁ এনেকৈ কৰি। মই খুব চিম্পলকৈ দিছোঁ, ইমান বেছি দিয়া নাই। চাইডতো মই এনেকৈ দি দিছোঁ। এই চিলাইটো মই আপোনালোকক কেনেকৈ কৰিলোঁ নিশ্চয় মই ভিডিঅ' দিম, আৰু আপোনালোকে চাই কেনেকুৱা পালে মোক জনাব। লাইক কৰিব মোৰ চেনেলটো, ছাবস্ক্ৰাইব কৰিব আৰু বাকী সকলোকে শ্বেয়াৰ কৰি দিব, যাতে আন কোনোবায়ো এই চিলাইটো শিকিব পাৰে। আজিলৈ আহোঁ, নমস্কাৰ।